নতুন দিল্লীত প্রধানমন্ত্রী নরেন্দ্র মোদীর স্বচ্ছ ভারত মিশন অভিজ্ঞতা সম্বন্ধীয় রাষ্ট্রীয় স্বচ্ছতা কেন্দ্রের উদ্বোধন। রাজ্যের বান পরিস্থিতি প্রায় স্বাভাবিক, 112খন গাঁৱৰ 10,713গৰাকী লোক এতিয়াও বানৰ কবলত, গৰাখহনীয়াত ক্ষতিগ্রস্ত বহু অঞ্চল। আৰু অসমত কোভিড-19 আক্রান্তর সংখ্যা 57,714লৈ বৃদ্ধি, দেশত 2,33,00,000ৰ অধিক লোকৰ নমুনা পৰীক্ষা সম্পন্ন। নমস্কাৰ, পুৱাৰ বাতৰিলৈ স্বাগতম। ষ্টুডিঅ'তে মই পংকজ নামদাস আৰু এতিয়া বিতং বাতৰি। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে কালি বিয়লি নতুন দিল্লীত স্বচ্ছ ভারত মিশনের অভিজ্ঞতা সম্বন্ধীয় একটা রাষ্ট্রীয় স্বচ্ছতা কেন্দ্র উদ্বোধন করে। জাতির পিতা মহাত্মা গান্ধীর চম্পারণ সত্যাগ্রহের প্রতি শ্রদ্ধাঞ্জলি জানার উদ্দেশ্যে 2017 চনের 10 এপ্রিলত প্রধানমন্ত্রী মোদীয়ে এই রাষ্ট্রীয় স্বচ্ছতা কেন্দ্রের কথা ঘোষণা করেছিল। এই উপলক্ষে আয়োজিত অনুষ্ঠানত বিশ্বের ভিতরতে বৃহৎ ভারতের স্বচ্ছতা অভিযানের অভিজ্ঞতা সম্পর্কত বিভিন্ন কাহিনী সমৃদ্ধ চলচ্চিত্র প্রদর্শন করা হয়। উল্লেখযোগ্য যে স্বচ্ছ ভারত মিশনের অধীনত ভারতত কমেও 55 কোটি লোকের ঘরত অনাময় শৌচাগার নির্মাণ করা হয়েছে। প্রধানমন্ত্রী এই অনুষ্ঠানত দিল্লির পরাই 37খন রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চলের 37গৰাকী শিক্ষার্থীর সৈতে মত বিনিময় করার কথা। मैं कहूंगा महात्मा गांधी, आप सब बोलिए अमर रहे अमर रहे। महात्मा गांधी, महात्मा गांधी, आज का दिवस ही हिंदुस्तान के इतिहास में अंग्रेजों भारत छोड़ो इसका है। हम लोग आंदोलन चला रहे हैं गंदगी भारत छोड़ो। मैं बोलूंगा गंदगी, आप लोग बोलिए भारत छोड़ो। गंदगी, गंदगी, गंदगी। मेरे सामने एक प्रकार से लघु भारत है। देश के अलग अलग राज्यों के और अलग अलग राज्यों की वेशभूषा में आप सभी बच्चों के साथ में बात करके आज পুরে হিন্দুস্তান কে সাথ বাত কর রাহা আপ সবি। রাজ্যের বান পরিস্থিতি প্রায় স্বাভাবিক হয়েছে যদিও যোরহাটের নিমাতীঘাটত ব্রহ্মপুত্রের পানি এতিয়াও বিপদসীমার উপরে বই আছে। অসম রাজ্যিক দুর্যোগ ব্যবস্থাপনা প্রাধিকরণের তথ্য অনুসরি ধেমাজি, বাক্সা, চিরাং, কোকরাঝার, কামরূপ মহানগর আর মরিগাঁও জেলার 6টা রাজচক্রের 112খন গাঁৱৰ 10,713গৰাকী লোক এতিয়াও বানের কবলত আছে। বান পীড়িত সকলের বাবে স্থাপন করা দুটা আশ্রয় শিবিরত বর্তমান 201গৰাকী লোকে আশ্রয় গ্রহণ করে আছে। এইবারের বানত এতিয়ালৈকে 110গৰাকী লোকের প্রাণহানি হয়েছে। বর্তমান বানত রাজ্যখনের 5,375 হেক্টর কৃষিভূমি পানির তলত আছে। আনহাতে বতর বিজ্ঞান কেন্দ্রই জানা অনুসরি রাজ্যখন দুই এদিনতে বরষুণ দিয়ার সম্ভাবনা আছে। ব্রহ্মপুত্র নদীর জলস্তর হ্রাস পাইছে যদিও গোয়ালপাড়া জেলার বানপীড়িত লোকের দুশ্চিন্তা এতিয়াও আঁতর হওয়া নাই। বানপানীয়ে জেলাখনের জলেশ্বর সমষ্টির কেবাখনো গাঁৱৰ বিস্তর ক্ষতি সাধন করেছে। পানি শুকার পিছত খেতিপথারসমূহ এতিয়া প্রায় মরুভূমিতে পরিণত হয়েছে। শদিয়াৰপৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰৰ পানী কমিবলৈ লৈছে যদিও নদী কাষৰ বহুকেইটা অঞ্চলত গৰাখহনীয়াই প্ৰবল ৰূপ ধাৰণ কৰিছে। খহনীয়াই বিশেষকৈ উত্তৰ অসমৰ ধেমাজি জিলাৰ চিমেনমুখত বহুসংখ্যক ঘৰ বাৰী আৰু কৃষিভূমি ক্ষতিগ্ৰস্ত কৰিছে। খহনীয়া ৰোধ কৰাৰ বাবে অঞ্চলটোৰ ৰাইজে এতিয়া স্থানীয় বিধায়কৰ লগতে চৰকাৰৰ জলসম্পদ বিভাগ আৰু জিলা প্ৰশাসনৰ ওচৰত দাবী জনাইছে। চাৰিখন গাঁও মানে এতিয়া মানে ঘূৰা কৰি শেষ হৈ গ'ল। টোটেল আমার 100 হাতীঘর আসলে আজি মানে গোটেইখিনি মানে 100 হাতীঘর গড় মানে আজিকালি গোড়া কইন এইখানে সব নদীর মাজত মানে বিলীন হয়ে আছে। আজি এটা আমি উপায় নাইকিয়াত 2 কিলোমিটারমান আঁতরত মানে এখন রাস্তা আছে। এখন রাস্তা আমি সকলো মানে জুমাকে মানে এনে কোনোবা মানে বাহর গড় বনাইছে, কোনোবা তিরপাল, কোনোবা কিবা কিবি করে পিনি মানে তাতে আমি জুমাকে তাতে কিবা করে আছো। আর তার কারণে আমি সরকারের ওসর আমি অনুরোধ জানাই মানে যাতে আমাক অতি সোনকালে আমাক সচেতনের কারণে আমাক রাইজক মানে সুবিধা দিয়ে। ইয়ার কারণে আমি গোটেই মানে
অসমত কোভিড 19 আক্রান্তৰ সংখ্যা 57,714 লৈ বৃদ্ধি পাইছে অৱশ্যে কালিৰ দিনটোত সুস্থ হৈ উঠা 1782 গৰাকী লোকক চিকিৎসালয়ৰ পৰা যাবলৈ দিয়া হয় ইয়াকে লৈ বৰ্তমান সুস্থ হৈ উঠা লোকৰ সংখ্যা 40,591 হৈছেগৈ বৰ্তমানেও ৰাজ্যৰ বিভিন্ন চিকিৎসালয়ত 16,980 গৰাকী কৰোনা সংক্ৰমিত লোক চিকিৎসাধীন হৈ আছে স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনোৱা মতে ৰাজ্যখনত কোভিড আক্ৰান্তৰ হাৰ বৰ্তমান 4.57 শতাংশ হৈছেগৈ কালিলৈকে ৰাজ্যখনত এই ৰোগত প্ৰাণহানি হোৱা লোকৰ সংখ্যা 140 গৰাকী হৈছেগৈ ইফালে ধুবুৰী জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ তৃতীয় মহলাৰ যোগান বিভাগৰ দুজন বিষয়া কৰ্মচাৰীৰ দেহত কোভিড 19 পজিটিভ পোৱাৰ পাছত উপায়ুক্তৰ কাৰ্যালয়টোৰ কাম কাজ অহা 48 ঘণ্টাৰ বাবে বন্ধ কৰি দিয়া হৈছে একেদৰে কোভিড প্ৰতিৰোধৰ স্বাৰ্থত উপায়ুক্তৰ কাৰ্যালয়ৰ যোগান বিভাগটো অহা 7 দিনৰ বাবে বন্ধৰ নিৰ্দেশ দিয়া হৈছে বুলি জিলা উপায়ুক্ত অনন্তলাল জ্ঞানীয়ে প্ৰকাশ কৰিছে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত কোভিড আক্ৰান্ত কাজল পাঙিং নামৰ এগৰাকী মহিলাই এটি সন্তান জন্ম দিছে চিকিৎসালয়খনৰ স্ত্ৰীৰোগ বিশেষজ্ঞ ডাক্তৰ প্ৰশান্ত প্ৰতিম শৰ্মা আৰু জ্যেষ্ঠ পৰিচাৰিকা সোণমণি তামুলীৰ নেতৃত্বত চিকিৎসক নাৰ্ছৰ সহযোগত সন্তানটিৰ জন্ম হয় অৱশ্যে প্ৰসৱ হোৱা শিশুটিৰ কোভিড টেষ্ট আজিহে সম্পন্ন কৰা হ'ব বুলি চিকিৎসালয়ৰ কৰ্তৃপক্ষই আমাৰ সংবাদদাতাক জানিবলৈ দিছে কোভিড আক্রান্ত হৈ শেষ নিশ্বাস ত্যাগ কৰা নগাঁৱৰ আৰক্ষী কনষ্টেবল লক্ষেশ্বৰ হাজৰিকাৰ মৃত্যুত নগাঁও আৰক্ষীয়ে গভীৰ শোক প্ৰকাশ কৰিছে নগাঁও জিলাৰ কামপুৰ ঘিলানীৰ 57 বছৰীয়া কনষ্টেবলজনৰ যোৱা নিশা গুৱাহাটীত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় গোৱালপাৰা জিলাতো কোভিড 19ৰ সংক্ৰমণ দ্ৰুত হাৰত বৃদ্ধি হৈ আছে জিলাখনত এতিয়ালৈকে 573 গৰাকী লোকৰ দেহত কোভিড 19 ধৰা পৰিছে অৱশ্যে আক্ৰান্তসকলৰ ভিতৰত 369 গৰাকীয়ে এই ৰোগৰ পৰা সুস্থ হৈ উঠিছে বৰ্তমান জিলাখনত 204 গৰাকী লোক চিকিৎসাধীন হৈ আছে কোভিড 19ৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি বৰ্তমান গোৱালপাৰা আৰু লক্ষীপুৰ চহৰত লকডাউন কাৰ্যসূচী অব্যাহত আছে মৰিগাঁও জিলাত যোৱা 24 ঘণ্টাত 68 গৰাকী লোক নতুনকৈ কোভিড 19ত আক্ৰান্ত হৈছে ইয়াৰ ফলত জিলাখনত আক্ৰান্তৰ সংখ্যা হৈছেগৈ 1935 দেশত কোভিড 19 আক্ৰান্ত লোকৰ সংখ্যা 21,52,020 গৰাকীলৈ বৃদ্ধি পাইছে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে প্ৰকাশ কৰা অনুসৰি দেশত এতিয়ালৈকে 14,79,804 লোকে আৰোগ্য লাভ কৰিছে বৰ্তমান দেশত কৰোণা সক্ৰিয় ৰোগীৰ সংখ্যা হৈছেগৈ 6,19,088 আনহাতে দেশত এই পৰ্যন্ত 43,453 লোকৰ মৃত্যু হৈছে দেশখনত এতিয়ালৈকে 2,33,00,000 অধিক কোভিড 19ৰ নমুনা পৰীক্ষা সম্পন্ন কৰা হৈছে বিশ্বজুৰি কোভিড 19ৰ সংক্ৰমণ এতিয়া অব্যাহত আছে ৱৰ্ল্ডমিটাৰৰ শেহতীয়া তথ্য অনুসৰি বিশ্বত এতিয়ালৈকে 1,98,00,000ৰো অধিক লোক কোভিড 19ত আক্ৰান্ত হৈছে অৱশ্যে কোভিড 19ৰ পৰা আৰোগ্য লাভ কৰা ৰোগীৰ সংখ্যাও ক্ৰমাৎ বৃদ্ধি পাবলৈ লৈছে সম্প্ৰতি বিশ্বত 1,27,00,000ৰো অধিক লোক কোভিডৰ পৰা সুস্থ হৈ উঠিছে বিশ্বত এই পৰ্যন্ত 7,29,586 গৰাকী লোকৰ এই ৰোগত মৃত্যু হৈছে ছিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়াই কোভিড 19 প্ৰতিষেধক প্ৰস্তুতিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে প্ৰতিষ্ঠানটোৱে গভি আৰু দ্য বিল আৰু মেলিণ্ডা গেটছ ফাউণ্ডেশ্যনৰ সহযোগত ভাৰতৰ লগতে নিম্ন আৰু মধ্যমীয়া আয়ৰ দেশসমূহৰ বাবে কম মূল্যৰ 100 নিযুত পৰিমাণৰ কোভিড প্ৰতিষেধক প্ৰস্তুতিৰ দিশে আগবাঢ়িছে উল্লেখযোগ্য যে ছিৰাম ইনষ্টিটিউট অৱ ইণ্ডিয়া হৈছে বিশ্বৰ ভিতৰতে প্ৰতিষেধক প্ৰস্তুতিৰ ক্ষেত্ৰত এটা আগশাৰীৰ প্ৰতিষ্ঠান আজি দেশত 1942 চনৰ ভাৰত ত্যাগ আন্দোলনৰ 78 সংখ্যক বাৰ্ষিকী পালন কৰা হৈছে আজিৰ দিনটোতেই জাতিৰ পিতা মহাত্মা গান্ধীয়ে কৰিম কিম্বা মৰিম ধ্বনিৰে ব্ৰিটিছৰ বিৰুদ্ধে ব্যাপক আন্দোলন গঢ়ি তুলিছিল মুম্বাইৰ গাঁৱলীয়া টেংকৰ পৰা মহাত্মা গান্ধীয়ে এই ভাৰত ত্যাগ আন্দোলন আৰম্ভ কৰিছিল ভাৰত ত্যাগ আন্দোলনৰ লগত সংগতি ৰাখি প্ৰতি বছৰে আজিৰ দিনটো ক্ৰান্তি দিৱস হিচাপে পালন কৰা হয় এই উপলক্ষে তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভ্ৰেকাৰে ভাৰত ত্যাগ আন্দোলনৰ সৈতে জড়িত স্বাধীনতা যুঁজাৰুসকলৰ প্ৰতি গভীৰ শ্ৰদ্ধাঞ্জলি জনাইছে মন্ত্ৰী জাভ্ৰেকাৰে এটা বাৰ্তাত ব্ৰিটিছ শাসনৰ বিৰুদ্ধে স্বাধীনতা যুঁজাৰুসকলে যোগা বৰঙণি আৰু ত্যাগৰ কথা সোঁৱৰণ কৰে 2021 চনত ICC পুৰুষ টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট ভাৰতত অনুষ্ঠিত হ'ব একেদৰে 2022 চনৰো মহিলাৰ টি টুৱেণ্টি ক্ৰিকেট প্ৰতিযোগিতা ভাৰতে আয়োজন কৰিব আন্তৰ্জাতিক ক্ৰিকেট পৰিষদে এই কথা নিশ্চিত কৰিছে কোভিড 19ৰ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত 2020 চনত অনুষ্ঠিত হ'বলগীয়া টি টুৱেণ্টি ৱৰ্ল্ড কাপ স্থগিত ৰখা হৈছিল
রাজ্যের চারিখনকৈ জিলাত আজি চারিগৰাকীকৈ বিশিষ্ট স্বাধীনতা সংগ্রামীক সম্বর্ধনা জ্ঞাপন করা হব। নিজ বাসগৃহতে সম্বর্ধনা জ্ঞাপন করবলগীয়া এই চারিগৰাকী ব্যক্তি হৈছে ক্রমে কামরূপ জেলার সুরেন্দ্রনাথ কলিতা, শিবসাগর জেলার ভবেন বরা, নগাঁর নরেন্দ্রনাথ দাধরা আর তিনিচুকীয়ার সত্যলতা গগৈ। শেষত প্রধান বাতৰি সমূহ আকৌ এবাৰ। নতুন দিল্লীত প্রধানমন্ত্রী নরেন্দ্র মোদীর স্বচ্ছ ভারত মিশন অভিজ্ঞতা সম্বন্ধীয় রাষ্ট্রীয় স্বচ্ছতা কেন্দ্র উদ্বোধন। রাজ্যের বান পরিস্থিতি প্রায় স্বাভাবিক, 112খন গাঁও 10713গৰাকী লোক এতিয়াও বানের কবলত, গড়াখহনীয়াত ক্ষতিগ্রস্ত বহু অঞ্চল। আৰু অসমত কোভিড 19 আক্রান্তর সংখ্যা 57714লৈ বৃদ্ধি, দেশত 2,33,00,000 অধিক লোকের নমুনা পরীক্ষা সম্পন্ন। সেয়া আছিল পুৱাৰ বাতৰি। আমাৰ পৰৱৰ্তী বাতৰি প্ৰচাৰ কৰা হ'ব আবেলি 4 বজাত। নমস্কাৰ।